নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। তো আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। যিহেতু মোৰ চেনেলত কেইদিন আগত এটা ভিডিঅ' আপলোড হৈছিল যে অট'মেটিক অন অফ হোৱা চ'লাৰ লেম্প বা লাইট, তো এইটো ডিভাইচ আছিলে। তো এই ডিভাইচটোৰ কাম হৈছে, যিহেতু আপোনালোকে দেখা পাইছে এতিয়া লাইটটো জ্বলা নাই, মই আপোনালোকক লাইটটো অফ কৰি দিওঁ কাৰণ পোহৰ পৰি আছে। তো দেখা পাইছে মই ইয়াৰে যোনটো ৰুমৰ লাইটটো অফ কৰাৰ লগে লগে লাইটটো জ্বলি গৈছে। আপোনালোকক মই দেখাই দিওঁ এইটোৰ কাম কি আছিলে। যিহেতু চ'লাৰ লাইটটোত মই আপোনাৰ টৰ্চটো মাৰিলোঁ, তেতিয়া লাইটটো অফ হৈ গৈছে। আৰু মই লাইটটো যেতিয়াই বন্ধ কৰিছোঁ 3 ৱাটৰ LED-টো গ্ল' হৈ গ'ল। আকৌ যিহেতু পোহৰ মাৰোঁ, মানে পোহৰ পৰে, তেতিয়া আপোনাৰ LED-টো বন্ধ হৈ যায়। আকৌ পোহৰটো গুচি গ'লে LED-টো অন হৈ যায়। তো এইটো ইয়াৰ কাম আছিল যে অট'মেটিক অন অফ হোৱা চ'লাৰ লেম্প বা লাইট। একচুৱেলি আপোনালোকে ভাবি আছে চাগে এইটো চাৰ্কিটৰ ওপৰতে মই কিয় আকৌ কৈ আছোঁ। একচুৱেলি মই এইটো ভিডিঅ' আপলোড কৰাৰ পিছত মোৰ এইটো ভিডিঅ'ৰ ওপৰত এটা মোৰ ছাবস্ক্ৰাইবাৰে কমেণ্ট কৰিছিল যে ইয়াতে যিহেতু মই দেখা পাইছে এটা আপোনাৰ 3.7 বেটাৰী এটা লগাইছোঁ এণ্ড এটা 3 ৱাটৰ LED লগাইছোঁ। তো তেখেতৰ কমেণ্ট আছিলে যে ইয়াতে মই যদি দুটা বেটাৰী লগাওঁ এণ্ড আপোনাৰ দুটা 3 ৱাটৰ LED লগাওঁ, তেতিয়া এই চাৰ্কিটটো কাম কৰিব নে নকৰে। একচুৱেলি মই নাজানো এইটো চাৰ্কিটটো কাম কৰিব নে নকৰে। তেখেতৰ কমেণ্টৰ হিচাপত মই ভিডিঅ'টো বনাব লৈছোঁ যে এইটোত আমি যদি পেৰেলেলত কানেকশ্যন কৰোঁ চাৰ্কিটটো কাম কৰিব নে নকৰে, বা চিৰিজ কানেকশ্যনত কৰোঁ য়া নকৰোঁ। কাৰণ মই কিয় কাৰণে কৈ আছোঁ, এই চ'লাৰ প্লেটটো আপোনাৰ ইয়াৰে ভল্টেজ আউটপুট হৈছে আপোনাৰ 4 ভল্ট এণ্ড এইটো 3.7। মই ইয়াতে যদি আৰু এটা বেটাৰী পেৰেলেলত কানেকশ্যন কৰি দিওঁ, তেতিয়া চিৰিজত কানেকশ্যন কৰি দিওঁ, তেতিয়া ইয়াৰে ভল্টেজটো বেছি হৈ যাব, চ'লাৰৰ আপোনাৰ ভল্টেজটো কম হৈ যাব। মোৰ মতেদি তেতিয়া বেটাৰী আপোনাৰ ভল্টেজ বাঢ়ি গ'লে চ'লাৰৰ আউটপুট ভল্টেজ কম হ'ব। সেই আউটপুট ভল্টেজৰ হিচাপত মোৰ মতে এইটো কাম নকৰিব। তথাপি মই এবাৰ ট্ৰাই কৰি আপোনালোকক সকলো দেখাই দিম যে এইটো কাম কৰে নকৰে। তো বলক এইখিনি চাৰ্কিট ডায়েগ্ৰামতে আকৌ আপোনালোকক কানেকশ্যন কৰি দেখাই আছোঁ। আমি প্ৰথমে এনেকুৱা 3 ৱাটৰ LED আৰু এটা লৈ ল'ম। তো ইয়াক প্ৰথমে আমি LED আপোনাৰ চিৰিজতো কানেকশ্যন কৰি চাম, পেৰেলেলতো কানেকশ্যন কৰি চাম। তো প্ৰথমে আমি চিৰিজ কানেকশ্যন কৰি চাম। চিৰিজ কানেকশ্যন কৰিব হ'লে এইটো ইয়াৰে মাইনাছ পইণ্টটো গুচাই দিছোঁ। মাইনাছ পইণ্টটো লগাব লাগিব। মাইনাছ পইণ্টটো লগাই দিলোঁ এণ্ড ইয়াতে আমি মাইনাছ এণ্ড পজিটিভ ল'ব, তেতিয়া আমাৰ চিৰিজ কানেকশ্যন হৈ যাব LED। তো ইয়াৰ এটা কানেকশ্যন হ'ল এণ্ড আপোনালোকক মই এতিয়া লাইটটো অফ কৰি দেখাম। তো লাইটটো অফ কৰাৰ বাবে দেখা পাইছে এইটো কাম কৰা নাই। LED আপোনাৰ চিৰিজ কানেকশ্যনত কাম নকৰিব। তো চেম থিং আমি এইটো পেৰেলেল কানেকশ্যন কৰি ল'ম আকৌ। তো আপোনালোকে দেখা পাইছে যে পেৰেলেল কানেকশ্যন কৰাৰ লগে লগে এই LED দুটা গ্ল' কৰিব ধৰিল। এতিয়া আমি ইয়াত পোহৰ দি চাম যে এই আমাৰ চাৰ্কিটটো কাম কৰিছে নাই, যে পোহৰৰ টাইমত অট'মেটিক অন অফ হয় নে নহয়। দেখা পাইছে পেৰেলেল কানেকশ্যনত আমাৰ দুটা LED বন্ধ হৈ গ'ল, কিন্তু চাৰ্কিটটো প্ৰপাৰ কাম কৰি আছে। এতিয়া আমি কি কৰিম, বেটাৰীটো আমি চিৰিজ কানেকশ্যন কৰি চাম, তাৰপিছত আমি পেৰেলেল কানেকশ্যনো কৰি চাম। তো বেটাৰী আমি আৰু এটা কানেকশ্যন কৰিব হ'লে তো আমি আৰু এটা 3.7ৰ বেটাৰী এটা লৈ লৈছোঁ। এতিয়া আমি ইয়াতে কানেকশ্যন কৰি চাম। তো কানেকশ্যন প্ৰথমে আমি ইয়াত চিৰিজ কানেকশ্যন কৰি চাম বেটাৰীটো, চাৰ্কিটটো কাম কৰে নে নকৰে, চিৰিজ কানেকশ্যন। তাৰপিছত আমি পেৰেলেল কানেকশ্যন কৰি চাম। তো আমাৰ চিৰিজ কানেকশ্যনখিনিও হৈ গ'ল। চিৰিজ কানেকশ্যন কৰাৰ পিছতো এই পেনেলটো কাম কৰা নাই। দেখা পাইছে মই লাইটটো অফ কৰি দিছোঁ, তথাপি এইটো কাম কৰা নাই চাৰ্কিটটো। এতিয়া মই আপোনালোকক চাৰ্কিটটো ভালকৈ চেক কৰিব নে, মই ঢাকিও দিছোঁ চ'লাৰ পেনেলটো যে একদমেই পোহৰ নপৰক, তথাপি এইটো কাম কৰা নাই। এতিয়া আমি গম পালোঁ যে এইটো চিৰিজ কানেকশ্যনত এই চাৰ্কিটটো কাম নকৰে এণ্ড কিয়ৰ কাৰণে কাম কৰা নাই আপোনালোকে এইটো নিশ্চয় কমেণ্ট কৰি জনাব। এতিয়া বলক আমি এইটো পেৰেলেল কানেকশ্যন কৰি চাওঁ। তো এতিয়া আমি পেৰেলেল কানেকশ্যনো কৰি চালোঁ, আৰু পেৰেলেল কানেকশ্যন কৰাৰ লগে লগে আপোনালোকে দেখা পাইছে যে LED দুটা গ্ল' কৰিছে। আৰু আমি এতিয়া চেক কৰি চাম যে চাৰ্কিটটো কাম কৰে নকৰে। চ'লাৰ পেনেলত আপোনাৰ পোহৰ পৰাৰ লগে লগে যে চাৰ্কিটটো অট'মেটিক অন অফ হয় নে নহয়। এতিয়া আমি চ'লাৰ পেনেলত পোহৰ দি চাম যে পোহৰ দিয়াৰ লগে লগে
LED দুটা বন্ধ হৈ গ'ল এণ্ড LED দুটা আকৌ গ্ল' কৰি যেতিয়া মই পোহৰটো চাইছোঁ, আকৌ যেতিয়া পোহৰটো দিলোঁ তেতিয়া LED দুটা বন্ধ হৈ গ'ল। আকৌ যেতিয়া মই পোহৰটো আঁতৰাই দিম তাৰ পৰা LED দুটা গ্ল' কৰিব ধৰিব, কাৰণ আমাৰ চাৰ্কিটটো এতিয়া সম্পূৰ্ণভাৱে কাম কৰি আছে, দুটা বেটাৰীটো এণ্ড দুটা আপোনাৰ LEDও গ্ল' কৰি আছে। এতিয়া আমি গম পালোঁ যে LED দুটা গ্ল' কৰাব হ'লে বা দুটা বেটাৰী কানেকশ্যন কৰিলে আমাৰ চাৰ্কিটটো তেতিয়াহে কাম কৰিব যেতিয়া এইটো পেৰেলেল কানেকশ্যনত থাকিব। কিন্তু তাৰ কাৰণে পেৰেলেল কানেকশ্যনৰ কাৰণে আমি এতিয়া আমাৰ চ'লাৰ চাৰ্জাৰ যোনটো বেটাৰী চাৰ্জ হ'ব সেইটো বহুত শ্ল'লি চাৰ্জ হ'ব, কাৰণ এম্পিয়াৰ বাঢ়ি গৈছে এণ্ড চ'লাৰ প্লেটটোৰ এম্পিয়াৰ কম, ভল্টেজটো 4 ভল্টে হ'ব। আমাৰ বেটাৰীটো 4 ভল্টে লাগিব চাৰ্জ কৰিব দুটা বেটাৰী, কিন্তু এম্পিয়াৰৰ কাৰণে এইটো শ্ল' হৈ যাব। আজিৰ ভিডিঅ'টো এইখিনি আছিল। বেচিকেলি আজিৰ ভিডিঅ'টো মোৰ ছাবস্ক্ৰাইবজনৰ কমেণ্টৰ ওপৰতে আছিলে। তো ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব এণ্ড এনেকুৱা নতুন নতুন ইণ্টাৰেষ্টিং ভিডিঅ' মোৰ চেনেলত মই আপলোড কৰিয়ে থাকোঁ। তো এনেকুৱা ভিডিঅ' চাব হ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যাব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব এণ্ড লাইক কৰিব। আৰু মই আপোনালোকৰ কমেণ্টৰ ওপৰতো মই ভিডিঅ' বনাব চেষ্টা কৰোঁ, খালি অলপ ভিডিঅ'টো আহোঁতে লেট হৈ যায়, কাৰণ মই বস্তুখিনি যোগাৰ কৰোঁতে অলপ সময় লাগে। সেইখিনিয়ে আছিলে। তো আজি এইখিনিতে সামৰিছোঁ। জয় অসম, ধন্যবাদ।